নমস্কাৰ আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো গোলাপ শইকীয়াই এতিয়া প্ৰধান বাতৰিত আছে সুধাকণ্ঠ ডঃ ভূপেন হাজৰিকাৰ সপ্তম মৃত্যু বাৰ্ষিকীত আজি বৰেণ্য শিল্পীগৰাকীলৈ শ্ৰদ্ধা নিবেদনেৰে ৰাজ্যজুৰি দিনজোৰা বৰ্ণাঢ্য কাৰ্যসূচী গ্ৰহণ ডঃ হাজৰিকাৰ সমাধিক্ষেত্ৰত মুকলি কৰা হ'ব শিল্পীগৰাকীৰ স্মৃতি সমৃদ্ধ সংগ্ৰহালয় কষ্ট আৰু ত্যাগক জীৱনৰ মূলমন্ত্ৰ হিচাপে লৈ উন্নতিৰ জখলাত আগবাঢ়ি যাবৰ বাবে ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহান এবছৰৰ ভিতৰত ৰাজ্যৰ বাটপথৰ সুচল পৰিৱেশ গঢ় দিয়াৰ বাবে 12,960 কোটি টকা ব্যয় সাপেক্ষে 8,942 পথ নিৰ্মাণৰ মেৰামতি প্ৰকল্পত অনুমোদন পঞ্চায়ত নিৰ্বাচনৰ বাবে ৰাজ্যিক নিৰ্বাচন আয়োগৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ আৰু ভাৰত আৰু ৱেষ্ট ইণ্ডিজৰ মাজৰ তৃতীয়খনীয়া T20 ক্ৰিকেট শৃংখলাৰ যোৱা নিশা ইডেন গাৰ্ডেন্ছত অনুষ্ঠিত খেলত ভাৰতৰ 5 উইকেটত জয়লাভ সুধাকণ্ঠ ডঃ ভূপেন হাজৰিকাৰ সপ্তম মৃত্যু বাৰ্ষিকীত আজি বৰেণ্য শিল্পীগৰাকীলৈ শ্ৰদ্ধা নিবেদনৰ উদ্দেশ্যে ৰাজ্যজুৰি দিনজোৰা কাৰ্যসূচী অনুষ্ঠিত কৰিবলৈ লোৱা হৈছে ৰাজ্য চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ উদ্যোগত জালুকবাৰীৰ ডঃ হাজৰিকাৰ সমাধিক্ষেত্ৰত বিশ্ববন্দিত শিল্পীগৰাকীৰ নৱনিৰ্বাচিত স্মৃতি সমৃদ্ধ সংগ্ৰহালয় সোণোৱালী সোঁৱৰণী মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৰাইজৰ বাবে আজি মুকলি কৰিব কিছু সময়ৰ পাছতে অনুষ্ঠিত হ'বলগীয়া এই কাৰ্যসূচীত অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ মন্ত্ৰী নৱকুমাৰ দলে গুৱাহাটীৰ সাংসদ বিজয় চক্ৰৱৰ্তী পশ্চিম গুৱাহাটীৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ লগতে অন্যান্য বিশিষ্ট ব্যক্তিসকলেও অংশগ্ৰহণ কৰিব এই সংগ্ৰহালয়টোত শিল্পীগৰাকীয়ে ব্যৱহাৰ কৰা বিভিন্ন সম্পদ গ্ৰন্থ আদি সংৰক্ষণ কৰাৰ লগতে তেওঁৰ বহুতো আপুৰুগীয়া ছবিও সংৰক্ষণ কৰা হৈছে 380 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা এই সংগ্ৰহালয়টো ৰাজ্যৰ গড়কাপ্তানী বিভাগৰ উদ্যোগত নিৰ্মাণ কৰা হৈছে ইয়াৰ উপৰিও সংগ্ৰহালয়টোত এটা দৃশ্য শ্ৰব্য গেলেৰীও স্থাপন কৰা হৈছে ইফালে কালিৰে পৰা দুদিনীয়াকৈ সমাধিক্ষেত্ৰত বিশ্বৰত্ন ভূপেন হাজৰিকা সমন্বয় সত্ৰৰ উদ্যোগত শেষ শয়নৰ দিন হিচাপে বিভিন্ন কাৰ্যসূচী অনুষ্ঠিত কৰা হৈছে আজি পুৱা মূল কাৰ্যসূচীত কুমাৰ ভাস্কৰ বাৰ্মা সংস্কৃত অধ্যয়ন আৰু পুৰাতন বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডঃ দীপক কুমাৰ শৰ্মাই অংশগ্ৰহণ কৰিব বিয়লিলৈ সমাধিক্ষেত্ৰত সাংস্কৃতিক কাৰ্যসূচী অনুষ্ঠিত কৰা হ'ব ৰাজ্যৰ বিভিন্ন প্ৰান্তত শিল্পীগৰাকীৰ প্ৰতি শ্ৰদ্ধা জনাই বিভিন্ন অনুষ্ঠান অনুষ্ঠিত কৰাৰ বাতৰি আমালৈ আহি আছে গুৱাহাটীৰ দীঘলী পুখুৰীৰ পাৰত শিল্পীগৰাকীৰ প্ৰতিমূৰ্তিস্থলীত সদৌ অসম ছাত্ৰ সন্থাৰ লগতে বিশিষ্ট নাগৰিক ছাত্ৰ ছাত্ৰীসকলে আজি সন্ধিয়া 10,000 গচি বন্তি প্ৰজ্বলনেৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব পুৱাৰ ভাগত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত ছাত্ৰ সন্থাৰ বিষয়ববীয়াসকলেও পুষ্পাৰ্ঘ্য অৰ্পণ কৰিব ইফালে দিনৰ 11 বজাত ব্ৰহ্মপুত্ৰৰ পাৰত গুৱাহাটীৰ উকীল সন্থাই আয়োজন কৰা আন এক অনুষ্ঠানত 200ৰো অধিক অধিবক্তাই সমবেত কণ্ঠত সংগীত পৰিৱেশন কৰিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কষ্ট আৰু ত্যাগক জীৱনৰ মূলমন্ত্ৰ হিচাপে লৈ উন্নতিৰ জখলাত আগবাঢ়ি যাবৰ বাবে ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি আহান জনাইছে মুখ্যমন্ত্ৰীয়ে কালি বিশ্বনাথৰ ছয়দুৱাৰ মহাবিদ্যালয়ৰ সোণালী জয়ন্তীৰ সামৰণি অনুষ্ঠানত অংশগ্ৰহণ কৰি এই বিষয়ে প্ৰকাশ কৰে তেওঁ কয় যে সমাজত ভাল মানুহ গঢ় দিয়াৰ বাবে ভাল শিক্ষানুষ্ঠানৰ প্ৰয়োজন ছচিয়েল মিডিয়াৰ অপব্যৱহাৰ ৰোধ কৰাৰ বাবে ৰাজ্যখনৰ মহাবিদ্যালয়সমূহে দায়বদ্ধতাৰে আগবাঢ়ি আহিব লাগে বুলি তেওঁ কয় এই ক্ষেত্ৰত ইতিবাচক মানসিকতা গঢ় দি নৈতিক সামাজিক আৰু মৌলিক দায়িত্ব গ্ৰহণেৰে মহাবিদ্যালয়ে অগ্ৰণী ভূমিকা গ্ৰহণ কৰিব লাগিব স্বচ্ছ ভাৰত অভিযান আঁচনিখনৰ জৰিয়তে বাহ্যিক পৰিষ্কাৰ পৰিচ্ছন্নতাৰ লগতে মনৰ মলিনতা আঁতৰ কৰোৱা এক আঁচনি বুলি তেওঁ লগতে প্ৰকাশ কৰে বিত্ত আৰু গড়কাপ্তানী মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰিছে যে এবছৰৰ ভিতৰত ৰাজ্যৰ বাটপথৰ যথেষ্ট সুচল পৰিৱেশ গঢ় উঠিব ইয়াৰ বাবে 12,960 কোটি টকা ব্যয় সাপেক্ষে 8,942 পথ নিৰ্মাণ আৰু মেৰামতিৰ প্ৰকল্পত অনুমোদন দিয়া হৈছে আৰু চলিত মাহৰ পৰা ইয়াৰে কিছুসংখ্যক প্ৰকল্পৰ কাম আৰম্ভ হ'ব বুলি তেওঁ কয় মন্ত্ৰীগৰাকীয়ে কয় যে ৰাজ্যৰ 50টা সমষ্টিত একোটাকৈ গুৰুত্বপূৰ্ণ পথ নিৰ্মাণৰ বাবে 10 কোটি টকা পৰ্যন্ত পুঁজিৰ আবণ্টন প্ৰদানেৰে উত্তোলন আঁচনি শীৰ্ষক প্ৰকল্প ৰূপায়ণৰ বাবে 499,41,00,000 টকাৰ অনুমোদন দিয়া হৈছে তেওঁ কয় যে ৰাজ্যত বৰ্তমানৰ 1,179 কাঠৰ দলঙৰ ভিতৰত 387 দলং পকীকৰণৰ ব্যৱস্থা কৰা হৈছে ইয়াৰে 108 দলং নিৰ্মাণত ৰাজ্য চৰকাৰৰ নিজা পুঁজিৰ পৰা 424,87,00,000 টকা আবণ্টন দিয়াৰ বিপৰীতে 279 দলঙৰ বাবে নাবাৰ্ডৰ পৰা গ্ৰহণ কৰা 1,46,03,00,000 টকাৰ ঋণৰ পুঁজিক ব্যয় কৰা হ'ব মন্ত্ৰী ডঃ শৰ্মাই কয় যে চাহবাগিচাৰ শ্ৰমিক লাইনত 636টা পথ নিৰ্মাণৰ বাবে 513,35,00,000 টকাৰ আবণ্টন দিয়া হৈছে আনহাতে গুৱাহাটী মহানগৰীৰ 527টা পথ নিৰ্মাণৰ বাবে 399,03,00,000 টকাৰ অনুমোদন দিয়া হৈছে বুলিও তেওঁ কয় তেওঁ লগতে কয় যে যোৰহাট নগৰৰ নৱালীত এখন 3 লেনযুক্ত ফ্লাইঅভাৰ নিৰ্মাণৰ বাবে 67,75,00,000 টকাৰ অনুমোদন দিয়া হৈছে
অসম মালা আঁচনিৰ জৰিয়তে গড়কাপ্তানি বিভাগে ৰাজ্যৰ ৰাষ্ট্ৰীয় ঘাইপথসমূহ মানসম্পন্ন কৰি গঢ়ি তোলাৰ আঁচনি গ্ৰহণ কৰিছে বুলি তেওঁ কয়। এই আঁচনিৰ অধীনত 2500 কিলোমিটাৰ পথ নিৰ্মাণৰ প্ৰস্তাৱ লোৱা হৈছে। ৰাজ্যৰ পঞ্চায়ত নিৰ্বাচনৰ দিন আজি ঘোষণা কৰাৰ সম্ভাৱনা আছে। ৰাজ্যিক নিৰ্বাচন আয়ুক্ত হৰেন্দ্ৰ নাথ বৰাই প্ৰকাশ কৰিছে যে উচ্চ ন্যায়ালয়ৰ নিৰ্দেশৰ পিছত ৰাজ্যত পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত কৰাৰ বাবে ৰাজ্যিক নিৰ্বাচন আয়োগে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে। উল্লেখযোগ্য যে 15 জানুৱাৰীৰ ভিতৰত পঞ্চায়ত নিৰ্বাচনৰ সমগ্ৰ প্ৰক্ৰিয়া সম্পন্ন কৰিবলৈ উচ্চ ন্যায়ালয়ে নিৰ্দেশ জাৰি কৰিছিল। এনে পৰিপ্ৰেক্ষিতত ৰাজ্যিক নিৰ্বাচন আয়োগে পঞ্চায়ত নিৰ্বাচন দুটা পৰ্যায়ত অনুষ্ঠিত কৰিবলৈ সিদ্ধান্ত লয়। ইতিমধ্যে ৰাজ্যিক নিৰ্বাচন আয়ুক্তগৰাকীয়ে নিৰ্বাচন অনুষ্ঠিত কৰাৰ বিষয়ত সকলো দলৰ সৈতে মত বিনিময় কৰিছে। সাধাৰণ লোকে স্বাস্থ্যসেৱাৰ সুবিধা সহজে লাভ কৰিব পৰাকৈ ডিব্ৰুগড় জিলাৰ টিংখাং সমষ্টিত আজি লেঙেৰী আদৰ্শ চিকিৎসালয় উদ্বোধন কৰা হ'ব। চিকিৎসালয়খন স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই উদ্বোধন কৰিব। মুঠ 5,50,00,000 টকা ব্যয়েৰে নিৰ্মাণ কৰা এই আদৰ্শ চিকিৎসালয়খনত আন্তঃবিভাগীয় ৰোগী সেৱা, জৰুৰীকালীন সেৱা, অস্ত্ৰোপচাৰ, এক্সৰে, পৰীক্ষাগাৰ, পুৰুষ মহিলাৰ সাধাৰণ ৱাৰ্ড আদিৰ লগতে অন্যান্য সা সুবিধাসমূহৰো ব্যৱস্থা কৰা হৈছে। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ 232 সংখ্যক অধিৱেশন আজি পুৱা 10 বজাৰ পৰা ডিফুট পৰিষদৰ ছেছন হলত অনুষ্ঠিত হ'ব। পৰিষদৰ অধ্যক্ষ লংকি টিমুঙৰ অধ্যক্ষতাত অনুষ্ঠিত হ'বলগীয়া এই অধিৱেশনত জিলাখনত ৰূপায়িত হৈ থকা বিভিন্ন উন্নয়নমূলক আঁচনি সম্পৰ্কে আলোচনা কৰা হ'ব। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলোকন পংকজ নয়ন ভট্টাচাৰ্যৰ পৰা। আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাত ভিন ভিন গুৰুত্বপূৰ্ণ বাতৰি প্ৰকাশ পাইছে। নাগৰিকত্ব আইন সংশোধনী বিধেয়কৰ বিৰোধিতাৰে কালি গুৱাহাটীত অনুষ্ঠিত 70টা সংগঠনৰ ৰাইজমেলৰ বাতৰিক দিল্লী গুৱাহাটীত অনশনৰ সিদ্ধান্ত শিৰোনামেৰে মুখ্য বাতৰিৰ স্থান দিয়া হৈছে দৈনিক অসমত। এই বাতৰিক অসমীয়া প্ৰতিদিনত জাতীয় অস্তিত্ব ৰক্ষাৰ ঐক্যবদ্ধ মহাৰণৰ দুন্দুভি শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰিছে। নিয়মীয়া বাৰ্তাৰ মুখ্য বাতৰি শিৰোনাম ধলাকাণ্ডক লৈ তৃণমূলে দেশজুৰি চলাব প্ৰচাৰ। ধলাৰ নৰসংহাৰস্থলীলৈ পশ্চিমবংগৰ পৰা অহা তৃণমূল কংগ্ৰেছৰ সাংসদ বিধায়কৰ মন্তব্যক লৈ বাতৰিটো সজোৱা হৈছে। এই বাতৰিক অসমীয়া খবৰত আন্দোলন আৰম্ভ হৈছেহে ধমকি নৰয় শিৰোনামেৰে মুখ্য বাতৰি পৰিৱেশন কৰা হৈছে। আমাৰ অসমত মুখ্য বাতৰি শিৰোনাম অসমত অচল সুগম্য ভাৰত অভিযান। বিশ্বৰ বজাৰত অসমৰ চাহৰ মান অটুট ৰাখিবলৈ চাহ বৰ্ডে লোৱা ব্যৱস্থাসমূহক আধাৰ কৰি ভাৰতীয় চাহ বৰ্ডে জাৰি কৰিলে নিষেধাজ্ঞা শিৰোনামেৰে দৈনিক জনমভূমিত মুখ্য বাতৰি প্ৰকাশ কৰা হৈছে। দৈনিক অগ্ৰদূতৰ মুখ্য বাতৰি শিৰোনাম পুনৰ ৰক্তক্ষয় কোটাঘাত আসন্ন। আজিৰ অন্যান্য বাতৰিৰ ভিতৰত আছে দিল্লীত মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক CBIৰ জেৰা, অৰুণাচল স্কাউটৰ বৃহৎ দলৰ বমদিলা থানা আক্ৰমণ ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিৰ চমু অৱলোকন। ধন্যবাদ পংকজ। কামৰূপ জিলাত যোৱা নিশা সংঘটিত দুটা পৃথক দুৰ্ঘটনাত এগৰাকী মহিলাসহ দুজন লোকৰ মৃত্যু ঘটে আৰু আন 3 জন আহত হয়। পলাশবাৰীৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত যোৱা নিশা এখন তীব্ৰবেগী বিলাসী বাহনৰ খুন্দাত বিচিত্ৰা গগৈ নামৰ এগৰাকী পথচাৰী মহিলাৰ মৃত্যু ঘটে। দুৰ্ঘটনাটোত তেওঁৰ লগতে থকা স্বামী আৰু কন্যা গুৰুতৰভাৱে আহত হয়। আনহাতে চাংচাৰীৰ সমীপৰ পিয়লিঘাটৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুখন মটৰচাইকেলৰ মাজত খুন্দা লগাত জহিৰুদ্দিন আহমেদ নামৰ এজন যুৱকৰ মৃত্যু হয়। এই দুৰ্ঘটনাটোত আন এজন যুৱক আহত হয়। আহতসকলক উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে। ভাৰত আৰু ৱেষ্ট ইণ্ডিজৰ মাজৰ 3খনীয়া T20 ক্ৰিকেট শৃংখলাৰ যোৱা নিশা কলকাতাৰ ইডেন গাৰ্ডেনছত অনুষ্ঠিত প্ৰথমখন খেলত ভাৰতে ৱেষ্ট ইণ্ডিজক 5 উইকেটত পৰাজিত কৰি শৃংখলাটোত 1-0 অগ্ৰগতি লাভ কৰিছে। প্ৰথমে বেট ধৰি ৱেষ্ট ইণ্ডিজে নিৰ্ধাৰিত অভাৰত 109 ৰান কৰে। প্ৰত্যুত্তৰত ভাৰতে 13টা বল বাকী থকা অৱস্থাতেই নিৰ্ধাৰিত লক্ষ্যত উপনীত হৈ বিজয় সাব্যস্ত কৰে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিসমূহ পুনৰ এবাৰ। সুধাকণ্ঠ ডঃ ভূপেন হাজৰিকাৰ 7ম মৃত্যুবাৰ্ষিকীত আজি বৰেণ্য শিল্পীগৰাকীলৈ শ্ৰদ্ধা নিবেদনেৰে ৰাজ্যজুৰি দিনজোৰা বৰ্ণাঢ্য কাৰ্যসূচী গ্ৰহণ। ডঃ হাজৰিকাৰ সমাধি ক্ষেত্ৰত মুকলি কৰা হ'ব শিল্পীগৰাকীৰ স্মৃতি সমৃদ্ধ সংগ্ৰহালয়। কষ্ট আৰু ত্যাগক জীৱনৰ মূলমন্ত্ৰ হিচাপে লৈ উন্নতিৰ জখলাত আগবাঢ়ি যাবৰ বাবে ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহান। আৰু পঞ্চায়ত নিৰ্বাচনৰ বাবে ৰাজ্যিক নিৰ্বাচন আয়োগৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ। পুৱাৰ আঞ্চলিক বাতৰি ইমানেই। নমস্কাৰ।